Hojai Nilbagan Mullak Dramat Nika Hongorito Hose Port Durkotona. Duzon, Baikaruhi Econ Roitoka Damparot Kundivar Folote, Titate Mrituhoi Duzonor, Mrito Baikaruhi Duzon Fardid Hussein Aru Jaidul Islam, Mrito Duzon Baikaruhir Gor Hojai Islam Nogorot, Suano number Rastro Gai Pothot Hongorito Hoi, a Huka Bohot Durkotona. Duzonko Baikaruhi Mritu Roitoka Damparot, Prosondo Jore Kundamura Titate, Mritu Mukorpore Duzon, Jubok. বাইকর মাত কুন্দা কুন্দি হুয়া দুজন লড়া জাগাতে স্পটেড হইছে ফারদিদ হোসেন আৰু ফারদিদ আহমেদ আৰু জাইদুল হোসেন দুইজনৰ গৰ ইসলাম নগৰ আৰু ইসলাম নগৰ হুজাই নীলবগান ৰোডত ৰাস্তাৰ কাম চলি আছে ইলিগেল হিচাপত ৰাতি এন্ডাৰৰ মাজত লাইট নতকা বেক লাইট নাই বেক কৰি আছে বাইকৰ লড়া দুজনে নেদেখি হিহতে আহি ডাম্পাৰত খুন্দিয়ায় আৰু কিছুমান পূৰ্বে আমি জনাইছিলোঁ যে ডিগবৈ নিখা জুবিতলৈ লক্ষ্য কৰি আৰক্ষী গুলীচালনা কৰিছে এখন গৰু ভৰ্তি বাহন ৰখাই আৰোহীক আক্ৰমণ কৰা জুবিতৰ দলটোৱে পলায়নৰ চেষ্টা চলাতে আৰক্ষী গুলীচালনা কৰে বৰদুমছাৰ পৰা ডিগবৈ অভিমুখী এখন গৰু ভৰ্তি বাহন ৰখাই সুকা অস্ত্ৰে আক্ৰমণ কৰে বাহনখনত থকা চালক আৰু হেণ্ডিমেনক আৰু সেই সময়তে গাঁও ৰক্ষী বাহিনী উপস্থিত আছিল যদিও জুবিতৰ দলটোৱে গৰু ভৰ্তি বাহনখনৰ চালক হেণ্ডিমেনক আক্ৰমণ কৰি প্ৰায় লক্ষাধিক টকা লুটি লৈ গৈছিল কিছু সময় পিছতে গাঁও ৰক্ষী বাহিনীয়ে খবৰ দিছিল আৰক্ষীক আৰক্ষী উপস্থিত হৈছিল পৰৱৰ্তী সময়ত জুবিতৰ দলটো পুনৰ সেই দিশে অহাত আৰক্ষীয়ে ৰবলৈ নিৰ্দেশ দিয়াত পলায়নৰ চেষ্টা কৰে আৰু তেতিয়াই গুলীচালনা কৰে এই মুহূৰ্তত সংযুক্ত হৈছো আমাৰ সাংবাদিক ৰিনা কাকতি গগৈৰ সৈতে সবিশেষ জানিম ৰিনা আপোনাৰ ওচৰলৈ আহিছো গোটেই ঘটনাটো সন্দৰ্ভত আপোনাৰ পৰা সবিশেষ জানিম চলনা ঘটনা সংঘটিত হৈছে বৰদুমছাৰ পৰা শিবহাগৰ অভিমুখে গৈ থকা এখন গৰু ভৰ্তি বাহন বলেৰ' পিকআপ বাহন আহি বাহনখনক ডিগবৈ পানবাৰী ৰিজাৰ্ভৰ সন্মুখতে যিটো গাঁওৰক্ষী বাহিনীৰ কিছু একাংশ মহিলাই সেই গাঁওৰক্ষী বাহিনীৰ মহিলাসকলে গৰু ভৰ্তি বাহনখন সেই স্থানতে ৰখাই তালাচী অব্যাহত ৰাখিছিলে আৰু দেখা গৈছে যে সেই বাহনখন ৰখোৱাৰ বাবে এজন ব্যক্তিয়ে সেই গাঁওৰক্ষী বাহিনীৰ সেই মহিলাসকলক ফোনযোগে জনাইছিল যে অবৈধ যি গৰু সেই গৰু এই বাহনখনে লৈ যোৱা হৈছিল বুলি আৰু ইতিমধ্যে দেখা গৈছে সমগ্ৰ দৃশ্য দেখাইছে এই যি এখন বাহনত যিহেতু আৰক্ষীয়ে গুলি মাৰিবলৈ যিহেতু বাধ্য হৈ পৰিছে কিয়নো এই বাহনখনে এই যি গৰু লৈ আহিছিল বলেৰ' বাহনখন সেই বাহনখনক লক্ষ্য কৰি তেওঁলোকে গাড়ীখন ৰখাই তাতে তেওঁলোকে মাৰ ধৰ কৰি আক্ৰমণ কৰে আৰু সেই আক্ৰমণ কৰাৰ পিছত চালক আছিল তেওঁলোকক আক্ৰমণ কৰে তেওঁলোকৰ পৰা প্ৰায় ডেৰ লাখ টকা তেওঁলোক কাঢ়ি লৈ যায় নথি পত্ৰসমূহ কাঢ়ি লৈ যায় তাৰপাছত দেখা গৈছে ডিগবৈ আৰক্ষী যেতিয়া সেই উক্ত স্থানত উপস্থিত হয় তন্ন তন্নকে তদন্ত আৰম্ভ কৰিছিল ঠিক তেনে সময়তে এই যি বাহনখন দেখা গৈছে এই বাহনখন পুনৰ উপস্থিত হবলৈ বাহিনীৰ মহিলাসকলে চিঞৰ বাখৰ কৰে যে এইখনে বাহন আছিল যিখন বাহনে আক্ৰমণ কৰি এই স্থানৰ পৰা পলাই গৈছিল ধন্যবাদ জনাইছো এইখন বাহন যিখন বাহনক আক্ৰমণ কৰিছিল ইয়াত থকা দুজন লোকক আৰু তাৰ পিছতে লক্ষাধিক টকা লুটি লৈ গৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত এই গোটেই ঘটনাটো আমি ইতিমধ্যে কৈছোৱে যে পৰৱৰ্তী সময়ত আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হয় এপিএসসি কেলেঙ্কারি রাকেশ পাল বাহিনীর আরও দুজনক এসআইটির তলব এইবার তলব করা হয়েছে স্বরূপ ভট্টাচার্য আর রুমির তিমুপিক 18 ডিসেম্বর দুইজনকে হাজির হওয়ার নির্দেশ দিয়া হয়েছে আরক্ষীর মুখ্য কার্যালয়ত কর্মরত হয়ে আছিল নিলম্বিত এপিএস রুমির তিমুপি এপিএসসির মূল পরীক্ষাত অনুতীর্ণ হয়েছিল রুমির তিমুপি স্বরূপ ভট্টাচার্য 2013 বর্ষের এপিএসসি পরীক্ষাত এপিএসর এক নম্বরত বাছনি লাভ করেছিল সাক্ষাৎকারত 200ৰ ভিতৰত 190 নম্বর লাভ করেছিল এক নম্বৰত বাছনি লাভ কৰি জালিয়াতি ধৰা পৰাৰ ভয়তে সেইটো বেটছত যোগদান কৰা নাছিল চাকৰিত ব্যক্তিগত অসুবিধাৰ বাবে আন এটা তাৰিখ বিচাৰিছিল স্বৰূপ ভট্টাচাৰ্যই 18 ডিচেম্বৰত এছআইটিত হাজিৰ হ'বলৈ তলব কৰা হৈছে এই দুই ৰাজপত্ৰিত বিষয়াক আৰু শেহতীয়াকৈ সমগ্ৰ তদন্ত প্ৰক্ৰিয়াই ৰহস্যৰ মাজত সোমাই পৰিছে বিশেষ নিয়ম এই মুহূৰ্তত পোহৰলৈ আহিছে গ্ৰেপ্তাৰৰ পৰা ৰক্ষা কৰিবলৈ একাংশ বিষয়াক উঠি পৰি লাগিছে দিছপুৰ এনে কিছু অভিযোগো আহিছে দিছপুৰৰ বিৰুদ্ধে যিসকলৰ পৰীক্ষাত অনুতীৰ্ণ হোৱা নাছিল বা পৰীক্ষাত বহাই নাছিল যিসকলৰ ভুৱা বহি লাভ কৰা হৈছিল জালিয়াতিৰে তেওঁলোকৰ
অতিরিক্ত প্রশ্ন কাকত বা অতিরিক্ত উত্তর বহি সংযোজন করা হয়েছিল সেই সকলের বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ করা হব। কিন্তু যখন নম্বর বড়াই দিয়া হয়েছিল সেই সকল গ্রেপ্তারের রক্ষা করবলে উঠি পড়ি লাগিছে দিসপুরিয়া চক্র। এনে কিছু অভিযোগ আহিছে নামতহে এতিয়া এস আই টি তদন্ত চলি আছে। এস আই টি নামত তদন্ত নামত এস আই টিয়ে ভেকু ভাওনা করারও গুরুতর অভিযোগ উত্থাপন হয়েছে। রুমির টিমুম্পি এগারী নিলম্বিত এ পি এস বিষয়া যিগী রুমির টিমুম্পি বর্তমান ডেপুটেশনত এন আই এত আছিল আর সেইগী রুমির টিমুম্পিকো 18 ডিসেম্বর এস আই টিত হাজির হবলে তলব করা হয়েছে। এ পি এস সির পরীক্ষাত উত্তীর্ণ হওয়া নাছিল রুমির টিমুম্পি। আর এ পি এস সি কেলেঙ্কারি তদন্তর নামত সরকারের চূড়ান্ত গাফিলতি, কারণ দর্শার জাননীর ভুলের বাবে একাংশই চাকরি ঘুরাই পয়ারও সম্ভাবনা এটা প্রকট হয়ে পড়েছে। এ সি এস ওয়াহিদা বেগমলে প্রেরণ করা জাননী ধরা পড়েছে ভয়ঙ্কর বিসঙ্গতি। 2014 এ পি এস সি পরীক্ষাত উত্তীর্ণ হয়েছিল ওয়াহিদা বেগম, কিন্তু কারণ দর্শার জাননী 2013 বলে উল্লেখ আছে, ভুলকৈ উল্লেখ করা হয়েছে ফরেন্সিক প্রতিবেদনের তথ্য। রাজ্যের বিত্ত বিভাগে ওয়াহিদা বেগমলে প্রেরণ করেছে এই বিসঙ্গতিমূলক পত্র। ওয়াহিদা বেগমর 6খন উত্তর বহিয়ে ভুয়া আছিল। ইতিমধ্যে কেলেঙ্কারিত গ্রেপ্তার হয়েছে ওয়াহিদা বেগম। ইফালে দিনজোড়া জেরার অন্তত যাবলৈ দিয়া হল আন দুই রাজপত্রিত বিষয়া নিতুমণি দাস আর ঋতুরাজ দলেক। অভিযুক্ত দুই রাজপত্রিত বিষয়াক মুকলি এস আই টির রাকেশ পালর দিনত দুইজনে লাভ করেছিল চাকরি। বঙ্গাইগাঁওত অপরাধ শাখার অতিরিক্ত আরক্ষী অধীক্ষক হিসাবে কর্মরত নিতুমণি দাস আর গোয়ালপাড়াত অপরাধ শাখার অতিরিক্ত আরক্ষী অধীক্ষক রূপে কর্মরত ঋতুরাজ দলে। এ পি এস সি কেলেঙ্কারি সন্দর্ভত জোরদার তদন্ত অব্যাহত রাখিছে এস আই টিয়ে। কেলেঙ্কারিত ইতিমধ্যে গ্রেপ্তার হয়েছে 6 অভিযুক্ত, ইয়ারে নিতুমণি দাসক নিলম্বন করা হয়েছে যদিও ঋতুরাজ দলেক এতিয়াও নিলম্বন করা হওয়া নাই। আর মরিগাঁওত বৃহস্পতিবারে সন্ধিয়ার ভাগত দুর্নীতি নিবারকর অভিযানত আটক হয় এজন কনিষ্ঠ অভিযন্তা। মরিগাঁও জনস্বাস্থ্য কারিকরী বিভাগের কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীক মরিগাঁও চহরের প্রায় আটক করে দুর্নীতি নিবারক শাখায়। ঠিকাদারের সঙ্গে ধনের লেনদেনের সময়তে অভিযান চলাইছিল দুর্নীতি নিবারক শাখায়, আর সেই সময় কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীর সঙ্গে উপস্থিত আছিল এগারী মহিলা। অভিযানের সময় মহিলাগুলো কৌশলে ধন লো পলায়ন করার অভিযোগ উত্থাপন করা হয়েছে। কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীক মরিগাঁও সুপার মার্কেটের সম্মুখতে আটক করে আবর্ত ভবনলে নি সোধা পোছা চলায় দুর্নীতি নিবারক শাখায়। ইফালে রহস্যজনকভাবে অভিযোগকারী আত্মগোপন করা দুটা বিভূতিত পড়েছে দুর্নীতি নিবারক শাখা আর মরিগাঁও আরক্ষী। নিশা অভিযোগকারী আর সেই মহিলাগুলো বিচারি অভিযান চলাইছে মরিগাঁও আরক্ষী। ভারতর গৌরব গোটে বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। এই বিষয় লৈ পেলে প্রচার চলা হয়েছে, ইয়াৰ অপপ্রচারও হব পাৰে। থ্রি ব্রাদারহুড এলায়েন্সে ইতিমধ্যে চীন সীমান্তবর্তী চান প্রদেশন সম্পূর্ণরূপে নিজের দখলকে লৈ গৈছে আর চীনের সঙ্গে মিয়ানমারের যে স্থলভাগরে সম্পর্ক স্থলপথসমূহ স্তব্ধ হয়ে পড়েছে, যোগাযোগ বিচ্ছিন্ন হয়ে পড়েছে আর চান সমগ্র প্রদেশনের বার্মিজ আর্মিয়ে পলায়ন করবলগিয়া পরিবেশের সূচনা হয়েছে। বহু তাত শীর্ষ বিষয়া নিহত হয়েছে, বহু জওয়ান নিহত হয়েছে বার্মিজ আর্মির, আর হর হিসাবত বার্মিজ আর্মির জওয়ান আর বিষয়া আত্মসমর্পণ করেছে আর প্রায় 50তকৈও অধিক অস্ত্র ভান্ডার টু পিপুলস ব্রাদারহুড এলায়েন্সর সেনানিয়ে জব্দ করেছে। এনে প্রেক্ষাপটত চীনের হস্তক্ষেপত বার্মিজ সরকারের সঙ্গে বার্মিজ জুন্টা সরকারের সঙ্গে থ্রি ব্রাদারহুড এলায়েন্সে এই আলোচনাত মিলিত হয়েছে নে, সেয়া রহস্যর সৃষ্টি করেছে এই মুহূর্তত। কিয়নো চীনের তরফের কোয়া হয়েছে যে আলোচনা হয়ে গেছে, আর এখন আলোচনা এই সপ্তাহতে বা এই ডিসেম্বর শেষের ফালে অনুষ্ঠিত হব। ঠিক একদরে জুন্টা সরকার সামরিক মুখপাত্রগাকিও এই কথা স্পষ্ট করেছে, কিন্তু নীরব নিস্তব্ধ বা এই বিষয়ক লো মৌনতা ভঙ্গ করা নাই থ্রি ব্রাদারহুড এলায়েন্সে। কি কারণত থ্রি ব্রাদারহুড এলায়েন্সে বার্মিজ সরকারের সামরিক প্রশাসনের সঙ্গে আলোচনাত মিলিত হব সেই সমগ্র দেশখনের ভিতর চর্চা আরম্ভ হয়েছে। ইতিমধ্যে আমি আপনার জানাইছো যে থ্রি ব্রাদারহুড এলায়েন্সে বিগত
27 অক্টোবৰত যে যুদ্ধৰ সূচনা কৰিছিল বাৰ্মিজ চৰকাৰৰ বিৰুদ্ধে জুন্তা চৰকাৰৰ বিৰুদ্ধে সেই জুন্তা চৰকাৰৰ বিৰুদ্ধে আৰম্ভ কৰা যুদ্ধই সমগ্ৰ দেশব্যাপী আৰম্ভ হৈছে চলি আছে আৰু আৰাকান প্ৰদেশ ইতিমধ্যে বাৰ্মিজ চৰকাৰৰ বাৰ্মিজ জুন্তাৰ হাতৰ পৰা ওলাই গৈছে আমাৰ মিজোৰামৰ সিটোপাৰে থকা চীন প্ৰদেশ ইতিমধ্যে ওলাই গৈছে কাছিনত ইতিমধ্যে কে আই নিজৰ দখলত ৰাখি থৈছে ৱাই ষ্টেট ইতিমধ্যে নিজৰ হাতত ৱা আৰ্মিয়ে ৰাখি থৈছে ঠিক একেদৰে চান প্ৰদেশখন আমি কৈছোঁৱে যে থ্ৰী বৰ্ডাৰ হোট এলায়েন্সে নিজৰ দখলত ইতিমধ্যে লৈ গৈছে বাকী বাগু অঞ্চলৰ গৰিষ্ঠ সংখ্যক অঞ্চল ইতিমধ্যে নিজৰ দখললৈকে লৈ গৈছে থ্ৰী বৰ্ডাৰ হোট এলায়েন্স আৰু পিপুলছ ডিফেন্স ফৰ্চে আপাৰ চাগাইং অঞ্চল চোৱাৰ গৰিষ্ঠ সংখ্যক অঞ্চলেই পিপুলছ ডিফেন্স ফৰ্চ আৰু স্থানীয় সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে নিজৰ জিম্মালৈকে লৈ গৈছে মণিপুৰৰ সিটোপাৰৰ অঞ্চল চোৱাৰ তামু অঞ্চলৰ ইতিমধ্যে পিপুলছ ডিফেন্স ফৰ্চে বাৰ্মিজ সেনাক আক্ৰমণ কৰি তাৰ পৰা পলায়ন খেদি পঠাওৱা বুলিও তথ্য আহিছে এনে সন্ধিক্ষণত ৰাজধানী নাইপেডো পূৰ্বৰ ৰাজধানী ৰেংগুন আৰু ব্যৱসায়িক বাণিজ্যৰ প্ৰাণকেন্দ্ৰ ম্যানমাৰৰ মাণ্ডালয়ত নিজৰ দখল অব্যাহত ৰাখিছে জুন্তা চৰকাৰে এই তিনি প্ৰধান ঘাটি যদি উচন নিয়াবলৈ সক্ষম হয় পিপুলছ ডিফেন্স ফৰ্চ আৰু বাকী যিসকল সশস্ত্ৰ বিদ্ৰোহী সংগঠনে যুদ্ধ চলাই আছে তেতিয়াহ'লে বাৰ্মিজ জুন্তা চৰকাৰে আত্মসমৰ্পণ কৰিবলৈ বাধ্য হোৱাটো প্ৰায় নিশ্চিত এনে প্ৰেক্ষাপটত এনে সন্দিক্ষণত থ্ৰী বৰ্ডাৰহুড আৰ্মি থ্ৰী বৰ্ডাৰহুড এলায়েন্সে যি মহাশক্তিৰে বাৰ্মিজ আৰ্মিৰ বিৰুদ্ধে যুদ্ধ চলাই আছে ফৰকাচুটি হৈ চানৰ পৰা খেদি পঠাইছে তেনে সন্ধিক্ষণত বাৰ্মিজ জুন্তা চৰকাৰৰ সৈতে কি কাৰণত আলোচনাত মিলিত হ'ব সেই লৈ বিভিন্ন বিদ্ৰোহী সংগঠন আৰু পিপুলছ ডিফেন্স ফৰ্চৰ স্থানীয় গোটসমূহৰ মাজত চৰ্চা চলিছে আৰু এই বিষয়ক লৈ পেলাই এই মুহূৰ্তলৈকে থ্ৰী বৰ্ডাৰহুড এলায়েন্সে ৰাদো কে সফৰ কা সৰতাজ হুঁ মই শহৰ সে গাঁও তক সড়কো কা মহতাজ হুঁ মই আ ৰহা হুঁ মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হুঁ মই কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং We understand your need. সংসদ ভৱন কাণ্ডৰ আন এজন মাষ্টাৰ মাইণ্ডক গ্ৰেপ্তাৰ কৰ্তব্য পথ থানাত আত্মসমৰ্পণ মাষ্টাৰ মাইণ্ড ললিত মোহন ঝাৰ আত্মসমৰ্পণৰ পিছতে দিল্লী আৰক্ষীক গ্ৰেপ্তাৰ কৰি ললিত মোহন ঝাক জেৰা অব্যাহত ৰাখিছে সদন কাণ্ডৰ ভিডিঅ' বন্ধুৰ সৈতে হোৱাটছএপত শ্বেয়াৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল আৰক্ষীৰ সূত্ৰ অনুসৰি ললিত মোহন ঝাৰ পৰা কোনো মোবাইল ফোন উদ্ধাৰ কৰা হোৱা নাই ৰাজস্থানত আন অভিযুক্তৰো ফোন ধ্বংস কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে কেনিষ্টাৰ বিস্ফোৰণৰ পিছতে ৰাজস্থানলৈ বাছেৰে পলায়ন কৰিছিল ললিত মোহন ঝা ৰাজস্থানতে বন্ধু মহেশৰ লগত অভিযুক্ত কৰা হৈছে ললিতে লগ কৰে অভিযুক্ত ললিতে মহেশৰ নামৰ আন এজন অভিযুক্তক আৰু মহেশে নিশাটো কটাবলৈ এটা ৰুমৰ ব্যৱস্থাও কৰি দিছিল ললিতক উল্লেখযোগ্য যে সদনত কেনিষ্টাৰ বিস্ফোৰণ সংঘটিত কৰিছিল সাগৰ শৰ্মা আৰু মনোৰঞ্জন ডিয়ে এই সমগ্ৰ পৰিকল্পনাৰ আঁৰত এজন ললিত ঝাও আছিল বাহিৰত যেতিয়া প্ৰতিবাদ হৈছিল বাহিৰত শ্লোগান দিছিল বাহিৰতো স্মক গান বিস্ফোৰণ কৰা হৈছিল আৰু সেই সমগ্ৰ দৃশ্য মোবাইলত বন্দী কৰি ইনষ্টাগ্ৰামতো শ্বেয়াৰ কৰিছিল হোৱাটছএপতো শ্বেয়াৰ কৰিছিল এজন ললিত ঝাই আত্মগোপন কৰি আছিল কিন্তু অৱশেষত আত্মসমৰ্পণ কৰাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত ললিত ঝাক কলকাতাৰ বুঢ়া বজাৰত ঘৰ ললিত মোহন ঝাৰ পূৰ্বে ললিত শিক্ষকতাৰ সৈতে জড়িত আছিল বুঢ়া বজাৰত স্থানীয় ল'ৰা ছোৱালীক টিউচন কৰাইছিল ওচৰ চুবুৰীয়াৰ মতে ললিত মোহন ঝা এজন শান্ত লোক আছিল দুবছৰৰ পূৰ্বে বুঢ়া বজাৰ অঞ্চলেৰে চৌব্বিছ পৰগনা জিলাৰ বাগুয়াটিত থাকিবলৈ লয় ললিত ললিতৰ পিতৃ বুঢ়া বজাৰ অঞ্চলৰ চকীদাৰ আছিল ললিত মোহন ঝাৰ এজন ভাতৃও আছে ললিত মোহন এটা এন জি অ'ৰ সৈতে জড়িত আৰু সেই এন জি অ'ৰে এগৰাকী লোকক তেওঁ সেই ভিডিঅ' প্ৰথমতে প্ৰেৰণ কৰিছিল আৰু আমি কৈছোঁ যে ললিত পেছাত এজন শিক্ষক আছিল কিন্তু ললিত কিছু বেচৰকাৰী সংস্থাৰ সৈতে জড়িত আছিল এটা বুলি নহয় আৰু দুটা আছিল বুলি কোৱা হয় আৰু ললিতে সাধাৰণতে যি মোবাইল ফোন ব্যৱহাৰ কৰে সেই মোবাইল ফোন খুব কম সময়ৰ বাবেহে ব্যৱহাৰ কৰে বুলি উল্লেখ কৰিছিল তেওঁ যিটো এন জি অ'ত কৰ্মৰত আছিলে গতিকে সেই এন জি অ'টোৰ পৰা কোৱা হৈছিলে যে তেওঁ মোবাইল ফোন খুব কম সময়ৰ কাৰণে ব্যৱহাৰ কৰে তেওঁ মোবাইল নাম্বাৰ খুব বেছি সলনি কৰে গতিকে সেই এটা অভিযোগ তাত আছিল গতিকে ললিত মোহন ঝা যে মাষ্টাৰ মাইণ্ড সেয়া তেতিয়াই গোটেই কথাখিনি পৰিলক্ষিত হৈছিল আৰু এই গোটেই যি ধৰণৰ পৰিকল্পনা আছিল সেই পৰিকল্পনা আচলতে পশ্চিমবংগৰ পৰাই আৰম্ভ হোৱা বুলি
এক প্ৰকাৰ কোৱা হৈছে যে ৰহক তাৰ পৰৱৰ্তী সময় তেওঁলোকে কেনে ধৰণে পৰিকল্পনা কৰিছিল কেনে ধৰণে মনোৰঞ্জন দিগ লগ পাইছিল আৰু কেনে ধৰণে সাগৰৰ পৰা আৰম্ভ কৰি নীলম আমলক লগ পাইছিল আৰু এই পৰিকল্পনা তেওঁলোকে কৰিছিল ৰে কি কৰিছিল ইয়াৰ পূৰ্বে সেয়া ইতিমধ্যে আৰক্ষীৰ হাতত সমূহ তথ্য আহি পৰিছে মহানগৰীত চি এম ভিজিলেন্সৰ অভিযান অৱসৰপ্ৰাপ্ত অভিযন্তা সামেদ আলীৰ ঘৰত অভিযান আই বহিৰ্ভূত সম্পত্তিৰ বিৰুদ্ধে অভিযান পুৱাৰে পৰা অভিযান অভিযন্তাগৰাকীৰ ঘৰত কুকন্যা বৰাৰ পিছত সামেদৰ ঘৰত তালাচী পূব ফৰণীয়াৰ লালমাটি পথত অভিযান সামেদ আলীৰ মৰিগাঁওতো আছে সম্পত্তিৰ তথ্য যি সময়ত কুকন্যা বৰাৰ পৰ্বতসম সম্পত্তিয়ে হতবাক কৰি তুলিছে অভিযানকাৰী আৰক্ষীক তেনে সময়তে এইবাৰ আন এগৰাকী অভিযন্তাৰ ঘৰত চি এম ভিজিলেন্সৰ অভিযান অৱসৰপ্ৰাপ্ত অভিযন্তা সামেদ আলীৰ ঘৰত অভিযান চলোৱা হৈছে একেই অভিযোগ আই বহিৰ্ভূত সম্পত্তিৰ বিৰুদ্ধে অভিযান আয়তকৈ সামঞ্জস্যহীন সম্পত্তিৰ অধিকাৰী সামেদ আলী আৰু তাৰে অভিযোগত এই অভিযান চলোৱা হৈছে পুৱাৰে পৰা চলাই থকা হৈছে অভিযান কুকন্যা বৰাৰ পিছত সামেদৰ ঘৰত এই তালাচী আনহাতে এই তালাচী চলোৱাৰ সময়ছোৱাত বহুখিনি তথ্য লাভ কৰা হৈছে পূব ফৰণীয়াৰ লালমাটি পথত অভিযান চলোৱা হৈছে সামেদ আলীৰ আৰু লগতে মৰিগাঁওতো বহুখিনি সম্পত্তি থকাৰ তথ্য লাভ কৰিছে অভিযানকাৰী আৰক্ষীয়ে মহানগৰী চি এম ভিজিলেন্সৰ অভিযান আৰু সামেদ আলীৰ ঘৰত অভিযান চলাইছে চি এম ভিজিলেন্সে বিৰিঞ্চি ডেকা আছে আমাৰ সৈতে বিৰিঞ্চি আপোনাৰ পৰা আমি জানিব বিচাৰিম অভিযান চলোৱা হৈছে এগৰাকী অৱসৰপ্ৰাপ্ত অভিযন্তাৰ ঘৰত সবিশেষ জানিব বিচাৰিম আয়তকৈ অধিক সম্পত্তিৰ গৰাকীৰ অভিযোগ আছে নিশ্চয় জয়ন্ত যে গৰ্ভপ্ৰাণী বিভাগৰ যিগৰাকী অৱসৰপ্ৰাপ্ত কাৰ্যবাহী অভিযন্তা আছিল সামেদ আলী সামেদ আলী বাসগৃহত আজি পুৱাৰে পৰা আচলতে অভিযান চলিছে যি লালমাটি পথত আছে মহানগৰী আৰু দেখা পোৱা গৈছে যে 9/2023 নম্বৰৰ যিটো গোচৰ ৰুজু কৰিছিল যে আয়তকৈ যথেষ্ট সম্পত্তি বেছি আয় বহিৰ্ভূত যি সম্পত্তি সেই সম্পত্তিৰ যি গোচৰ সেই গোচৰৰ বিৰুদ্ধে সামেদ আলী বাসগৃহত অভিযান চলি আছে যথেষ্ট গুৰুত্বপূৰ্ণ নথি পত্ৰ বৰ্তমান জব্দ কৰিছে আৰু দেখা পোৱা গৈছে যে নামে বেনামে সম্পত্তি আছিল এইগৰাকী সামেদ আলীৰ বিৰুদ্ধে আৰু দেখা শেহতীয়াকৈ দেখা পোৱা গৈছে যে আয় বহিৰ্ভূত সম্পত্তিৰ যি অভিযোগ আছে বহু বিষয়াৰ বিৰুদ্ধে সেইসকলৰ বিৰুদ্ধে আচলতে ধাৰাবাহিকভাৱে চি এম ভিজিলেন্সে অভিযান চলোৱাৰ এটা পৰিকল্পনা কৰিছে আৰু সেই অনুসৰি যিহেতু যিগৰাকী এ ডি চি সুকন্যা বৰা বাসগৃহত যিহেতু অভিযান চলিছিল আৰু আজিৰ দিনটোত এইগৰাকী সামেদ আলীৰ ঘৰত এতিয়া অভিযান চলি আছে হয়তো এই অভিযান দীঘলীয়া হ'ব কিয়নো তেওঁৰ নামে বেনামে বহু সম্পত্তি গৰাকী গতিকে সেইসমূহ আৰু কাৰ কাৰ নামত থাকিছিল আৰু মহানগৰী কোন কোন স্থানত তেওঁৰ ঘৰ আছে গাড়ী কিমান বা তেখেতৰ মাটি কিমান আছে সকলোখিনি ইতিমধ্যে কৰি থকা আছে আৰু দেখা পোৱা গৈছে তেতিয়া যে গৰ্কাপ্ৰাণী বিভাগৰ যেনে কাৰ্যবাহী অভিযন্তা হৈ আছিল তেওঁ যথেষ্ট দুৰ্নীতি তেওঁৰ বিৰুদ্ধে যথেষ্ট দুৰ্নীতি অভিযোগ আছে গতিকে তেওঁৰ বিৰুদ্ধে এই গোচৰ ৰুজু কৰি ইতিমধ্যে চি এম ভিজিলেন্সে যিহেতু অভিযান চলাই আছে পৰৱৰ্তী সময়ত আচলতে পোহৰলৈ আহিব তেওঁৰ নামত নামে বেনামে আচলতে কিমান সম্পত্তি আছে তেওঁ কিমান সম্পত্তি গৰাকী সেই সকলোখিনি কথা কিছু সময়ৰ পাছত পোহৰলৈ আহিব ধন্যবাদ বীৰেঞ্চি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু তদন্ত চলি আছে বহুখিনি গুৰুত্বপূৰ্ণ নথি পত্ৰ জব্দ কৰা হৈছে আৰু এই তালিকাখন হয়তো কিছু সময়তে প্ৰকাশ কৰা হ'ব কিমান সম্পত্তি বেনামে পৰ্বতসম পাহাৰসম সম্পত্তি গঢ়িছিল চৰকাৰী ধন লুটিপুটি খাই এইসকল অভিযন্তাই হওক বা প্ৰশাসনিক বিষয়াই হওক সুকন্যা বৰাৰ সমান্তৰালকৈ এতিয়া সামেদ আলীৰ ঘৰতো চলি আছে চি এম ভিজিলেন্সৰ ব্যাপক অভিযান শীতকালীন অধিৱেশনৰ পৰা কংগ্ৰেছৰ 9 সাংসদক নিলম্বন কৰা হ'ল নিলম্বিত সাংসদসকল বেনী বেহানন ভি কে শ্ৰীকান্দন নিলম্বিত মহম্মদ জাভেদ পি আৰ নটৰাজন কনিমোজি কৰুণানিধি কে সুব্ৰমণিয়মকো নিলম্বন কৰা হৈছে নিলম্বিত এছ আৰ পাৰ্থিৱন এছ ভেংকটেশ্যন অধিৱেশনৰ পৰা নিলম্বিত হৈছে মণিকম ঠাকুৰ বৃহস্পতিবাৰৰ দিনটোৰ বাবে 15 সাংসদক নিলম্বন কৰা হয় ইয়াৰে 14 লোকসভাৰ 1 ৰাজ্যসভাৰ সাংসদ ৰাজ্যসভাত তৃণমূল কংগ্ৰেছৰ সাংসদ ডেৰেক অ' ব্ৰায়নক সমগ্ৰ শীতকালীন অধিৱেশনৰ বাবে নিলম্বন কৰিছে লোকসভাৰ অধ্যক্ষই লোকসভাত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰাৰ বাবে নিলম্বন কৰা হৈছে সংসদ ভৱনৰ নিৰাপত্তাক লৈ হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল सुरक्षा की जिम्मेदारी और क्षेत्र कर हम सब चिंतित हैं और संसद की सुरक्षा की जिम्मेदारी संसद सचिवालय की होती है और हम सब जानते हैं ये सब संसद सचिवालय और क्षेत्र अधिकार
संसद के अंदर आता है, विशेष रूप से लोकसभा के अंदर आता है, और इसीलिए मैंने ताजुब की बात यह है 14 में से एक आज आया ही नहीं सदन के अंदर, सदन के अंदर आए नहीं, फिर बहिष्कार हो चुके हैं। मतलब बदले की आग में जल रहे ये सत्ता पक्ष अपनी खुद की नाकामी और खामियां को दूर करने के लिए सारे इल्जाम और किसी की किसी ना किसी बहाने निगाहों भटकाने के लिए सदन की सुरक्षा किसकी चूक इसके बजाय ये आ जाएगी सदन का कौन किसने रोका किसने बाधा डाला ये मुद्दा आ जाएगा। দিশপুরৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ আৰু এজন জ্যেষ্ঠ উপপঞ্জীয়ক। জ্যেষ্ঠ উপপঞ্জীয়ক ৰঞ্জিত চৌধুৰীক গ্ৰেপ্তাৰ কৰা হৈছে। দিনজোৰা জেৰাৰ অন্তত গ্ৰেপ্তাৰ ক্ৰাইম ব্ৰাঞ্চৰ। গ্ৰেপ্তাৰৰ পাছত আৰক্ষীয়ে সম্পন্ন কৰিছে ৰঞ্জিত চৌধুৰীৰ স্বাস্থ্য পৰীক্ষা। গড়চুক আৰক্ষীয়ে জেৰা কৰিছিল ৰঞ্জিত চৌধুৰীক। ভূমি কেলেংকাৰীত এই পৰ্যন্ত গ্ৰেপ্তাৰৰ সংখ্যা 22 জনলৈ বৃদ্ধি পালে। উপপঞ্জীয়কৰ কাৰ্যালয়ৰ 10 জনক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছিল। ভূ মাফিয়াৰ পৰা আৰম্ভ কৰি অধিবক্তালৈ এই পৰ্যন্ত 22 জনক গ্ৰেপ্তাৰ কৰা হৈছে। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার পদক্ষেপত বিদ্যালয়ে পরিবর্তন হল রাজ্যের 1281 এম ই মাদ্রাসা। আজিৰে পৰা 20 জিলাত নাম সলনি হল মাদ্রাসার। এ আই ডি এফৰ মুৰব্বী বদরুদ্দিন আজমলে প্রতিক্রিয়া প্রকাশ কৰি কলে এয়া কোনো নতুন কথা নহয়, সরকারে স্কুল হওয়াটো বিচাৰে, এতিয়াৰ পৰা স্কুল হৈয়ে থাকিব। কোনো নই বাত নাই, দেখে 60-70 সাল সে সরকারি মাদ্রাসা থে, সরকারি এডেড। तो ये हमारा कौमी मदरसा नहीं है जिसमें गवर्नमेंट का कोई पैसा नहीं लिया जाता है। तो गवर्नमेंट के ही मदरसे थे, गवर्नमेंट ने उसको जो है बंद कर दिया तो नेचुरली वो स्कूल में कन्वर्ट हो जाएगा। इसलिए गवर्नमेंट का अभी तो हेमंत विश्व शर्मा साहब थे आपके जो अभी इलेक्शन में गए थे कैंपेन में, उन्होंने हर जगह कहा हमने 730 मदरसे बंद कर दिए। ये मदरसे नहीं है, इनके स्कूल ही थे, स्कूल में कन्वर्ट। শীতৰ লগে লগে নুমলীগড়ৰ ধনশিৰি নৈৰ পাৰত দেশী বিদেশী পৰিভ্ৰমী পক্ষীৰ কলৰৱ। কাম চৰাই, শৰালি আদিকে ধৰি বিভিন্ন প্ৰজাতিৰ পক্ষীয়ে ভিৰ কৰিছে অঞ্চলটোত। দেওপাহাৰৰ পৰা নামনি অংশেৰে বৈ যোৱা ধনশিৰি নৈৰ পাৰৰ এই মনোৰম দৃশ্যই মোহিত কৰিছে। সৰিয়হৰ হালধীয়া দলিচাৰে ভৰি পৰা অঞ্চলটোত বনভোজ খাবলৈ অহা লোকসকলৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এই পৰিভ্ৰমী চৰাইসমূহ। আমি আগবঢ়াম নুমলীগড়ৰ পৰা আমাৰ সাংবাদিক প্ৰণৱ জ্যোতি শইকীয়াৰ ৰিপৰ্ট। হয়, শীতৰ আগমনৰ লগে লগে পৰিভ্ৰমী পক্ষীৰ কলৰৱে মুখৰিত হৈ পৰিছে নুমলীগড়ৰ দেওপাহাৰৰ কাষৰ যি ধনশিৰি নৈ, সেই ধনশিৰি নৈ দুয়োটা পাৰ এতিয়া পৰিভ্ৰমী পক্ষীৰ কলৰৱেৰে মুখৰিত হৈ পৰিছে। বিভিন্ন ধৰণৰ পক্ষীৰ আগমন হৈছে এতিয়া নদীৰ পাৰলৈ, যিহেতু এতিয়া শীতৰ বতৰ আৰু শীতৰ বতৰৰ লগে লগে প্ৰতি বছৰৰ দৰে এইবাৰো দেখা পোৱা গৈছে ধনশিৰি নদীৰ এই যি দেওপাহাৰ, সেই দেওপাহাৰৰ কাষত যি ধনশিৰি নৈ বৈ গৈছে, সেই ধনশিৰি নৈৰ কাষলৈ বিভিন্ন ধৰণৰ প্ৰজাতিৰ চৰাইৰ আগমন হৈছে। মই কেমেৰা পাৰ্চনক প্ৰথমে সেই অতি মনোমোহা দৃশ্যটো দেখুৱাবলৈ ক'ম, কিদৰে হাজাৰ হাজাৰ পৰিভ্ৰমী পক্ষীৰ গুঞ্জনেৰে মুখৰিত হৈ পৰিছে এতিয়া ধনশিৰি এই দুয়োটা পাৰ। আৰু এটা কথা ক'ব লাগিব, এতিয়া যিহেতু সৰিয়হ ফুলাৰ বতৰ, সমান্তৰালভাৱে এটা নতুন বৰ্ষক আদৰিবলৈ সাজু হৈছে সমগ্ৰ ৰাজ্যবাসী। আৰু সেই সময়ছোৱাত দেখিবলৈ পোৱা যায় ধনশিৰি এই অঞ্চলটোলৈ বিভিন্ন আচলতে পৰ্যটকৰ আগমন হয়। এই চৰাইসমূহ চোৱাৰ লগতে যি ধনশিৰি পাৰৰ হালধীয়াৰ যি সৰিয়হৰ দলিচা, সেই দলিচা চাবলৈ আচলতে বিভিন্ন লোকৰ আগমন হয়। আৰু অতি নান্দনিক দৃশ্য বুলি ক'ব লাগিব, কাৰণ বিভিন্ন ধৰণৰ পক্ষীৰ কলৰৱে মুখৰিত হৈ গৈছে। সেয়া কাম চৰাই কওক, শৰালি হাঁহে কওক, বিভিন্ন ধৰণৰ পক্ষীৰ কলৰৱে এতিয়া মুখৰিত হৈ পৰিছে। আৰু কেমেৰাত যদি সম্ভৱ হয় দেখুৱাবলৈ ক'ম, বৰ্তমানো দেখা পোৱা গৈছে ধনশিৰি নদীৰ যি দুটা পাৰ, সেই পাৰত দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ জাক জাক পক্ষীয়ে ইতিমধ্যে আশ্ৰয় লৈ আছেহি। আৰু মই কথা পাতিব বিচাৰিম, মোৰ লগত এই মুহূৰ্তত মোৰে সতীৰ্থ আছে, মই তেওঁৰ পৰা পোনে পোনে জানিব বিচাৰিম আচলতে কেনেকুৱা পৰিৱেশৰ সৃষ্টি হয় এইটো সময়ত
কি ক'ব, দেখা পোৱা যায় প্ৰতি বছৰৰ দৰে এইবাৰো ধনশিৰি দুয়োটা পাৰত দেখিবলৈ পোৱা গৈছে, বিভিন্ন ধৰণৰ পৰিভ্ৰমী পক্ষীৰ আগমন হৈছে, কেনেকুৱা দৃশ্য কেনেকুৱা দেখিবলৈ আচলতে? দৰাচলতে এটা মনোৰম পৰিৱেশে ইয়াতে সৃষ্টি হয়, বিশেষকৈ কাষতে আছে আপোনালোকে যদি দেখিব পাৰে দেওপাহাৰ, আৰু এই দেওপাহাৰৰ পাৰত এই নামনি অঞ্চলত দেখিব পোৱা যায় এই মুহূৰ্তটোত এই শীতৰ আগমনৰ লগে লগে বিভিন্ন জাত পক্ষীৰ ইয়াত আগমন ঘটে বিশেষকৈ। আৰু এই যি নামনি অঞ্চলচোৱা আছে, এই অঞ্চলচোৱাত দেখিব পোৱা যায় এই মুহূৰ্তত বিশেষকৈ হালধীয়া দলিচা সদৃশ এক পৰিৱেশ হয়। আৰু এই যি নৱবৰ্ষ আছে, নৱবৰ্ষক আদৰিবলৈ বিশেষকৈ এই মুহূৰ্তটোত এই ঠাইটুকুৰালৈ বহু লোকৰ পৰ্যটকৰো এই মুহূৰ্তটোত ইয়াতে পৰ্যটক আহে, আৰু দেখিব পোৱা যায় বনভোজস্থলীলৈ এই ঠাইটুকুৰা পৰ্যবেক্ষিত হয় আৰু কিছুদিন আছে। আৰু এই মনোৰম পৰিৱেশত দীৰ্ঘ সময় দেখিব পোৱা যায়, প্ৰায়ে দেখিব পোৱা যায় এনেধৰণৰ চৰাই চিৰিকটি আহে, ভিন্ন জাত চৰাই চিৰিকটি আহে, খৰালি হাঁহ আহে, কাম চৰাই আহে, এনেধৰণৰ বহু কিছু চৰাইটো আমি চিনিও নাপাওঁ, তেনেকুৱা ধৰণৰ বহু চৰাই এই মুহূৰ্তত এই ধনশিৰি নৈৰ এই পাৰত অৱস্থান কৰি থাকে।